নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ গোলাঘাট ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ ফাৰ্ষ্ট ইউনিট টেষ্ট 2023 ইয়াৰৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন। আৰু এই পেপাৰখনত যিখিনি শ্বৰ্ট কুৱেশ্যন ওৱান মাৰ্কছৰ আছে গোটেইবোৰৰ উত্তৰবোৰো আমি আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা। আৰু যদি চেনেলটোলৈ পোন প্ৰথমবাৰভাৱে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। তো আগবাঢ়িছোঁ প্ৰশ্নবোৰলৈ। ইয়াতে এক নম্বৰ প্ৰশ্ন আছে, তলত দিয়া প্ৰশ্নবোৰৰ শুদ্ধ উত্তৰটো বাছি উলিওৱা। ইয়াতে প্ৰথম প্ৰশ্নটো আছে, বংগৰ সৰ্বনাশ নামৰ নিবন্ধটো প্ৰকাশিত হোৱা পত্ৰিকাখন হ'ল। ইয়াতে অপশ্যন আছে বেংগলী, সঞ্জীৱনী, যুগান্তৰ, হিতবাদী। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, সঞ্জীৱনী। ঠিক আছে, বংগৰ সৰ্বনাশ নামৰ যিটো নিবন্ধ, এই নিবন্ধটো প্ৰকাশ পাইছিলে তোমাৰ সঞ্জীৱনী নামৰ পত্ৰিকাখনত। গতিকে অপশ্যন বিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট দুই নম্বৰ প্ৰশ্নটো আছে, জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো গঠন কৰা হৈছিল। ইয়াতে অপশ্যন আছে 11 মাৰ্চ 1906 চনত, 12 ডিচেম্বৰ 1906 চনত, 11 মাৰ্চ 1905 চনত, 12 ডিচেম্বৰ 1905 চনত। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 11 মাৰ্চ 1906 চনত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো গঠন কৰা হৈছিলে। নেক্সট কুৱেশ্যনটো আছে, তলৰ কোনটো সম্পত্তি কিন্তু সম্পদ নহয়। এই প্ৰশ্নটো তোমালোকৰ বাবে দিছোঁ। ইয়াতে চাৰিটা অপশ্যন আছে, কোনটো শুদ্ধ হয় তোমালোকে কমেণ্ট কৰি জনাবা। নেক্সট ফ'ৰত আছে, IUCN সংস্থাটো কোন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত। ইয়াতে অপশ্যন যি আছে তাৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ইউনেস্কো। ঠিক আছে, নেক্সট কুৱেশ্যন আছে, বংগলক্ষী কটন মিলৰ প্ৰতিষ্ঠাতা আছিল। ইয়াতে অপশ্যন এত আছে আচাৰ্য প্ৰফুল্ল ৰায়, জমছেদজী টাটা, আৰ চি দত্ত, নীলৰতন চৰকাৰ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, নীলৰতন চৰকাৰ। নেক্সটো আছে, তলৰ কোনটো ব্যক্তিগত সম্পদ নহয়, ৰাস্তাঘাট, নদী, চৰকাৰ, আটাইকেইটা। আৰু ইয়াৰে যদি চাওঁ তেনেহ'লে গোটেইকেইটাই হয়, গতিকে অপশ্যন ডিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, ভাৰতবৰ্ষক এখন ৰাজ্যসমূহৰ সংঘ বুলি ঘোষণা কৰা হৈছে। অপশ্যন দিছে 1নং অনুচ্ছেদত, 2নং অনুচ্ছেদত, 3নং অনুচ্ছেদত, আৰু ডিত আছে 4নং অনুচ্ছেদত। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1নং অনুচ্ছেদত ভাৰতবৰ্ষক এখন ৰাজ্যসমূহৰ সংঘ বুলি ঘোষণা কৰা হৈছে। গতিকে অপশ্যন এটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, তলৰ কোনটো ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক IDBI ক্ষেত্ৰত শুদ্ধ। ইয়াতে অপশ্যন আছে, উদ্যোগিক প্ৰতিষ্ঠানসমূহলৈ বিত্তীয় সাহাৰ্য প্ৰদান কৰা, বিত আছে 1964 চনত এই বেংক স্থাপন কৰা হয়, চিত আছে মাত্ৰ এ বিকল্প শুদ্ধ, ডিত আছে এ আৰু বি উভয় বিকল্পই শুদ্ধ। এতিয়া এই যিটো ভাৰতীয় উদ্যোগিক উন্নয়ন বেংক চমুকৈ IDBI, এই ক্ষেত্ৰত শুদ্ধ বুলি ক'লে তোমাৰ প্ৰথম যিটো অপশ্যনত আছে উদ্যোগিক প্ৰতিষ্ঠানসমূহলৈ বিত্তীয় সাহাৰ্য প্ৰদান কৰা, এইটো শুদ্ধ হয়। নেক্সট বিত আছে 1964 চনত এই বেংক স্থাপন কৰা হয়, এইটোও শুদ্ধ হয়। গতিকে অপশ্যন ডি যিটো আছে, এ আৰু বি উভয় বিকল্প শুদ্ধ, সেইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সটো আছে, তলৰ কোনটো চেক মুদ্ৰাৰ ক্ষেত্ৰত অশুদ্ধ। ইয়াতে অপশ্যন আছে, চেক প্ৰকৃততে মুদ্ৰা নহয়, চেক মুদ্ৰা পৰিশোধৰ এটা আদেশ মাথোন, চিত আছে চেক এখনৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকে, ডিত আছে চেক মুদ্ৰাক ধনাদেশ বা নিকট মুদ্ৰা বুলিও কোৱা হয়। ইয়াতে মন কৰিবা, চেক মুদ্ৰাৰ ক্ষেত্ৰত কোনটো ভুল হয়, অশুদ্ধ হয়, সেইটো বাছি উলিয়াবলৈ কৈছে। এতিয়া ইয়াতে তিনিটা অপশ্যন শুদ্ধ আছে, ঠিকেই আছে, কিন্তু অশুদ্ধ এটাই আছে, সেইটো হৈছে অপশ্যন চিটো, চেক এখনৰ সাধাৰণ গ্ৰহণযোগ্যতা নাথাকে আচলতে, কিন্তু ইয়াতে থাকে বুলি দিছে। নেক্সট কুৱেশ্যন নম্বৰ 10ত আছে, ভাৰতবৰ্ষত স্থাপন হোৱা প্ৰথমটো বেংক হৈছে, অপশ্যন আছে গুৱাহাটী বেংক, ভাৰতীয় ৰিজাৰ্ভ বেংক, ৰিক্স বেংক, বেংক অৱ হিন্দুস্তান। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, বেংক অৱ হিন্দুস্তান। এই যিটো বেংক অৱ হিন্দুস্তান হয়, এইটো ভাৰতবৰ্ষত স্থাপন হোৱা প্ৰথমটো বেংক, আৰু এইটো তোমাৰ স্থাপন হৈছিলে 1770 চনত। এই চনটো মনত ৰাখিবা। আৰু যদি ইয়াতে অপশ্যন যিটো এ আছে, গুৱাহাটী বেংক, এই গুৱাহাটী বেংকটো অসমত স্থাপন হোৱা প্ৰথমটো বেংক, ঠিক আছে, আৰু এইটো তোমাৰ 1926 চনত স্থাপন হৈছিলে গুৱাহাটী বেংকটো, ঠিক আছে, এইটো অসমৰ প্ৰথমটো বেংক গুৱাহাটী বেংক। আৰু ভাৰতবৰ্ষৰ প্ৰথম স্থাপন হোৱা বেংকটো হৈছে তোমাৰ বেংক অৱ হিন্দুস্তান, যিটো 1770 চনত স্থাপন হৈছিলে।
নেক্সট কুৱেশ্যন নম্বৰ টুত আছে তলত দিয়া প্ৰশ্নসমূহৰ চমুকৈ উত্তৰ দিয়া। প্ৰথম প্ৰশ্নটো আছে বিনিময় প্ৰথাৰ এটা অসুবিধা উল্লেখ কৰা। এতিয়া বিনিময় প্ৰথাৰ বহুত অসুবিধা আছে, তাৰে এটা বুলি ক'লে এতিয়া সংগতিবিহীন অভাৱ। এতিয়া সংগতিবিহীন অভাৱ মানে কি হয়, তোমাৰ বিনিময় মানেতো আমি জানো। এতিয়া ধৰি লোৱা মোৰ লগত চাউল আছে, তোমাৰ লগত দালি আছে, মই তোমাক চাউল 1 কেজি দিছোঁ, তাৰ পৰিৱৰ্তে তুমি মোক দালি 1 কেজি দিছা, সেইটো হৈছে বিনিময় হয় নহয়। কিন্তু ইয়াৰ এটা অসুবিধা আছে, সেই অসুবিধাটো হ'ল কি যে সংগতিবিহীন অভাৱ। অৰ্থাৎ এতিয়া মোৰ লগত ধৰি লোৱা তোমাৰ চাউল আছে, তোমাৰ লগত দালি আছে, এতিয়া মই তোমাক চাউল দিম, তুমি মোক দালি দিবা। কিন্তু কেতিয়াবা কি হয়, মোক দালিৰ প্ৰয়োজন নাথাকিবও পাৰে। গতিকে মোৰ যেতিয়া দালিৰ প্ৰয়োজন নাথাকিব, তেতিয়াহ'লেতো মই তোমাক চাউলখিনি দিলৈ দালিখিনি নল'ম হয় নহয়। গতিকে সেইকাৰণে এইটো সংগতিবিহীন অভাৱ এটা আছে এই বিনিময় প্ৰথাত, ঠিক আছে। সেইটো এটা অসুবিধা ইয়াৰ, ঠিক আছে। আৰু কেইবাটাও আছে, যিহেতু ইয়াত এটা উল্লেখ কৰিব কৈছে, গতিকে এটাই কৈছোঁ, বাকীখিনি তোমালোকে পঢ়ি ল'বা, খুব ধুনীয়াকৈ কিতাপত আছে। নেক্সট 2 নম্বৰ প্ৰশ্নটো আছে কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। নবাৰ্ডৰ মুখ্য কাৰ্যালয় মুম্বাইত আছে, ঠিক আছে, মুম্বাই হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো আছে ভাৰতবৰ্ষৰ সংসদৰ উচ্চ সদনৰ নাম কি। উচ্চ সদনৰ কথা সুধিছে ভাৰতবৰ্ষৰ, গতিকে উচ্চ সদনটো হৈছে তোমাৰ ৰাজ্যসভা, ঠিক আছে। নেক্সট 4 আছে সম্পদৰ এটা বৈশিষ্ট্য উল্লেখ কৰা। সম্পদৰ এটা বৈশিষ্ট্য লিখিব পাৰা যে সম্পদৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা দুয়োটা গুণেই থাকে, সেইটো এটা লিখিব পাৰা। নেক্সট আছে আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃ বুলি কাক কোৱা হয়। এইটো হৈছে তোমাৰ জৰ্জ চিজহম, ঠিক আছে, জৰ্জ চিজহমক আধুনিক অৰ্থনৈতিক ভূগোলৰ পিতৃ বুলি কোৱা হয়। নেক্সট দিছে বন্ধনীৰ ভিতৰত দিয়া বিকল্পবোৰৰ পৰা শুদ্ধ উত্তৰটো বাছি খালী ঠাই পূৰ কৰা। প্ৰথম প্ৰশ্নটো আছে দেশ বংগমাতাক ভাৰত মাতাৰ ৰূপ প্ৰদান কৰিছিল। অপশ্যন আছে অৱনীন্দ্ৰনাথ ঠাকুৰে, ভগিনী নিবেদিতাই, ৰবীন্দ্ৰনাথ ঠাকুৰে, কুমুদিনী মিত্ৰই। শুদ্ধ উত্তৰটো হৈছে ভগিনী নিবেদিতা, ঠিক আছে। ভগিনী নিবেদিতাই বংগমাতাক ভাৰত মাতাৰ ৰূপ প্ৰদান কৰিছিল। নেক্সট কুৱেশ্যনটো আছে 1911 চনৰ 13 তাৰিখে বংগদেশ পুনৰ একত্ৰীকৰণ কৰা হয়। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 12 ডিচেম্বৰ, ঠিক আছে। 1911 চনৰ 12 ডিচেম্বৰ তাৰিখে বংগদেশ পুনৰ একত্ৰীকৰণ কৰা হয়। নেক্সটটো আছে তোমাৰ চৰকাৰীয়া আয়োগ গঠন কৰা হৈছিল 13 চনত। ইয়াতে যি অপশ্যন 4টা আছে, তাৰে শুদ্ধ উত্তৰটো হ'ব তোমাৰ 1983, 1983 চনত চৰকাৰীয়া আয়োগ গঠন কৰা হৈছিলে। নেক্সট কুৱেশ্যন আছে দেশৰ কাগজী মুদ্ৰা ছপা কৰাৰ অধিকাৰ থাকে, এইটো জানাই কেন্দ্ৰীয় বেংকৰ হয়। নেক্সটটো আছে দেশৰ মতে সম্পদ হ'বলৈ বস্তু এটাৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা গুণ দুটা থাকিব লাগিব, এইটো প্ৰথম যিটো অপশ্যন আছে জিম্মাৰমান, সেইটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন নম্বৰ 4ত আছে তলত দিয়াবোৰ শুদ্ধ নে অশুদ্ধ লিখা। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াত অনা বেংক বিত্তীয় প্ৰতিষ্ঠানসমূহৰ পঞ্জীকৰণ হয়, এইটো শুদ্ধ। ভাৰতৰ সংবিধানখন 1950 চনৰ 26 জানুৱাৰী তাৰিখে বলবৎ কৰা হয়, এইটো শুদ্ধ। বাণিজ্যিক বেংকে প্ৰয়োজন সাপেক্ষে চৰকাৰক বিত্তৰ যোগান ধৰে, এইটো মিছা, অশুদ্ধ। নেক্সট বাকী প্ৰশ্নবোৰ 2 নম্বৰীয়া 4 নম্বৰীয়া আছে, গতিকে তোমালোকে বাকী প্ৰশ্নখিনি চাই যোৱা। আমাৰ ষ্টাডি কৰ্ণাৰ আসাম চেনেলৰ তৰফৰ পৰা ক্লাছ 9 আৰু 10ৰ বাবে 2খনকৈ ইংৰাজী বিষয়ৰ MCQs এণ্ড VSA আনচাৰ বেংক প্ৰস্তুত কৰি উলিওৱা হৈছে। এইখন হৈছে ক্লাছ 10ৰখন। ইয়াতে তোমালোকে 2000+ MCQs এণ্ড VSA চলিউশ্যন পাবা। তোমালোকে দেখিবলৈ পাইছা ইয়াতে কি কি আছে, মই তোমালোকক দেখাই দিব বিচাৰিছোঁ। টেবল অৱ কণ্টেণ্টছ দেখিছা, তোমালোকৰ টেক্সট বুকৰ যিমানখিনি লেচন চিলেবাছ ইনক্লুডিং আছে সেইখিনি আছে, আৰু ছাপ্লিমেণ্টেৰী ৰিডাৰ ইন ইংলিছৰ 4টা চেপ্টাৰ আছে,
যিকেইটা তোমালোকৰ চিলেবাছত আছে, আৰু গ্ৰামাৰৰ ডিটাৰমিনাৰ্চ, প্ৰেপজিশ্যন, ভকেবুলাৰী, টেন্স, ভইচ, নেৰেশ্যন, কমন এৰৰ্ছ, কম্বাইন চেণ্টেন্স, ভাৰ্ব ফ্ৰেজেছ, এই সকলোবোৰ তোমালোকে এই এম চি কিউজ আনচাৰ বেংকখনত লাভ কৰিবা। গতিকে যদিহে তোমালোকে এইখনি ক্ৰয় কৰিব বিচাৰা তেনেহ'লে 50 rupees পে'মেণ্ট কৰি পে'মেণ্টৰ স্ক্ৰীণশ্বট আমাৰ হোৱাটছআপ নাম্বাৰলৈ প্ৰেৰণ কৰিব লাগিব, আৰু প্ৰেৰণ কৰাৰ লগে লগে তোমালোকে এই ই বুকখনি হোৱাটছআপৰ জৰিয়তে লাভ কৰিবা। আৰু ক্লাছ নাইনৰো প্ৰচেছটো একেই, 50 rupees হয়। যদিহে নাইনৰ ছাত্ৰ ছাত্ৰীয়ে সেইখন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে 50 rupees পে'মেণ্ট কৰি লৈ পিনি স্ক্ৰীণশ্বট দিলেই হ'ল। ঠিক আছে, তো ধন্যবাদ।